মোৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আমি অষ্টম শ্ৰেণীৰ লেচন নম্বৰ 1 দ্য প্ৰিন্স অফ পানিদিহিং শীৰ্ষক পাঠটিৰ প্ৰশ্নোত্তৰসমূহ আলোচনা কৰিম। ইয়াৰ আগৰ পাঠত আমি এই পাঠটিৰ অসমীয়া অনুবাদ সম্পৰ্কে আলোচনা কৰিছিলোঁ। যদি তোমালোকে সেই ভিডিঅ'টো চোৱা নাই তেন্তে মই ডেছক্ৰিপশ্যনত তাৰ লিংক দি দিম, তোমালোকে চাই ল'বা। এতিয়া আমি প্ৰশ্নোত্তৰসমূহৰ মাজলৈ যাওঁ আহা। Activities 1 A প্ৰথমৰ প্ৰশ্নটো আছে Answer the following questions to check your understanding. তোমালোকে কিমান বুজি পালা তলৰ প্ৰশ্নকেইটাৰ উত্তৰকেইটা কৰি চাব কৈছে। A Why did the people of Sitolia and neighboring villages panic? Sitolia আৰু ওচৰ-পাজৰৰ গাঁৱৰ মানুহবিলাকে কিয় ভয় খাইছিল বুলি কৈছে। এতিয়া আমি উত্তৰটো কি বুলি লিখিব পাৰোঁ চাওঁ আহাচোন। The people answer দিবা The people of Sitolia and the neighboring villages panicked because the swelling water of Brahmaputra continued rising. মই যিমান পাৰোঁ সিমান সহজভাৱে কৰিবলৈ চেষ্টা কৰিছোঁ, তোমালোকে কৰি ল'বা। কি বুলি কৈছে চিতলিয়া আৰু তাৰ ওচৰ-পাজৰৰ গাঁৱৰ ৰাইজসকলে ভয় খাইছিল কাৰণ ব্ৰহ্মপুত্ৰৰ ৱাটাৰ বাঢ়ি গৈ আছিল, পানীখিনি ব্ৰহ্মপুত্ৰৰ পানী বাঢ়ি যাব ধৰিছিল। এতিয়া বি প্ৰশ্নটোলৈ যাওঁ আহাচোন। বি প্ৰশ্নটো কি বুলি আছে What happened when the embankment at Sitolia village was breached? যেতিয়া চিতলিয়া গাঁৱৰ মথাউৰিটো ভাগিছিল তেতিয়া কি হৈছিল সুধিছে। When the embankment at Sitolia village was breached in moments huge waves of water broke into the village. যেতিয়া মানে কি হৈছিলে চিতলিয়া গাঁৱৰ মথাউৰিটো ভাঙিছিলে তেতিয়া প্ৰচণ্ড পানীৰ ঢৌৱে কি কৰিছিল গাঁওখন বুৰাই পেলাইছিল, মানে গাঁৱলৈ হুৰা পানী সোমাই আহিছিল। এতিয়া চিটো কি কৈছে চিটো কৈছে What action did Khoghen and his classmates take to rescue the villagers of Sitolia? খগেন আৰু তাৰ ক্লাছমেটছবিলাকে সহপাঠীসকলে চিতলিয়া গাঁৱৰ লোকসকলক বচাবলৈ কি কৰিছিল সিহঁতে সুধিছে। কি কৰিছিল সিহঁতে To rescue the villagers of Sitolia, Khoghen and his classmates made 5 rafts and left for Sitolia leading Khoghen's boat. কি কৰিছিলে চিতলিয়াৰ গাঁৱৰ ৰাইজসকলক বচাবৰ কাৰণে খগেন আৰু তেওঁৰ সহপাঠীসকলে 5খনকৈ কলৰ ভূৰ বনাইছিলে আৰু কি কৰিছিলে খগেনৰ নাওখন লৈ চিতলিয়াৰ ফালে গতি কৰিছিল। এতিয়া ডিটো আমি চাওঁ আহাচোন। ডিটো কি কৈছে How did Khoghen and Dambaru rescue Dr. হাতী বৰুৱা and মণি বাইদেউ? ডক্টৰ হাতী বৰুৱা আৰু মণি বাইদেউক কেনেকৈ খগেন আৰু ডম্বৰুৱে উদ্ধাৰ কৰিছিল সুধিছে। তাৰ উত্তৰত আমি লিখিব পাৰোঁ যে Khoghen and Dambaru reached the dispensary after half an hour and took them into the boat with their bags and moved back to a higher place. খগেন আৰু ডম্বৰুৱে কি কৰিছিলে আধা ঘণ্টাৰ পাছতে ডক্টৰ হাতী বৰুৱা থকা ডিস্পেন্সাৰীখন পাইছিলগৈ আৰু কি কৰিছিলে তেওঁলোকক নাৱত উঠাই তেওঁলোকৰ বেগৰ সৈতে নাৱত উঠাই এটুকুৰা ওখ ঠাইলৈ লৈ আহিছিল। এই প্ৰশ্নটো আছে Why did the people of the village call Khoghen the prince of panidihing? গাঁওখনৰ লোকসকলে খগেনক প্ৰিন্স অফ পানিদিহিং বুলি কিয় কয়? কাৰণ The people of the village called Khoghen the prince of panidihing because Khoghen was a brave fellow and he was always ready to help others even by putting his own life in danger. খগেনক গাঁৱৰ লোকসকলে প্ৰিন্স অফ পানিদিহিঙৰ ৰাজকুমাৰ বুলি এইকাৰণে কয় কাৰণ খগেন এজন ব্ৰেভ ফেলো, মানে একদম খুব সাহসী ল'ৰা আৰু সি কি কৰে সদায়ে অন্যক নিজৰ জীৱনটো বিপদাপন্ন কৰি হ'লেও অন্যক হেল্প কৰাত সদায় ৰেডি হৈ থাকে, সদায় প্ৰস্তুত হৈ থাকে। এতিয়া আমি 2 নম্বৰ প্ৰশ্নটোলৈ যাওঁ আহা। 2 নম্বৰটো প্ৰশ্নটো কি কৈছে How much of the story do you remember? ষ্টৰিটো কিমান মনত আছে সুধিছে। Answer these questions quickly. যিমান পাৰা সিমান খৰকৈ এই প্ৰশ্নকেইটাৰ উত্তৰ দিবলৈ কৈছে। এইটো কি কৈছে Who was Khoghen? খগেন কোন আছিল? How old was he? তাৰ বয়স কিমান হৈছিল সুধিছে। ইয়াত উত্তৰত তোমালোকে লিখিবা Khoghen was a student of নিতাই পুখুৰী কলেজ. He was 17 years old. খগেন নিতাই পুখুৰী কলেজৰ এজন ছাত্ৰ আছিলে আৰু তেওঁৰ বয়স আছিলে 17 বছৰ। তোমালোকে ইয়াত লিখিব পাৰা He was also a brave fellow. He was a brave young man.
তেনেকৈ লিখিব পাৰা। মই যিমান পাৰোঁ সহজভাৱে দিব খুজিছোঁ তোমালোকে, গতিকে যদি এড কৰিব বিচাৰা তোমালোকে এড কৰি ল'বা। বি প্ৰশ্নটো কি কৈছে? ইট ৰেইনড হেভিলি অল উইক, হোৱাট ৱাজ দ্য ৰিজাল্ট? গোটেই সপ্তাহটো খুব বৰষুণ দি আছিল, তাৰ পৰিণামটো কি হৈছিল? গোটেই সপ্তাহটো বৰষুণ দিয়াৰ ফলত কি হৈছিল সুধিছে। The result was that the water of the Brahmaputra rose and finally the embankment at Sitolia village broke down. আৰু কি হৈছিলে? ৰিজাল্টটো হৈছিলে কি তাৰ ফলত গোটেই সপ্তাহটো বৰষুণ দিয়াৰ ফলত ব্ৰহ্মপুত্ৰ নদীৰ পানী উফন্দি পৰিছিল আৰু ফাইনেলি চিতলীয়া গাঁৱৰ মথাউৰিটো ভাঙি গৈছিল। সিটো কৈছে in moments huge waves of water broke into the villages. What is this situation called? মুহূৰ্ততে কি হৈছিলে? পানীৰ প্ৰকাণ্ড ঢৌৱে গাঁওখন বুৰাই পেলাইছিল আৰু এই চিটুৱেশ্যনটোক, এই পৰিস্থিতিটোক কি বুলি কয় সুধিছে। This situation is called flood havoc. অৰ্থাৎ এই চিটুৱেশ্যনটো কি বুলি কয়? বানপানী হোৱা বুলি কোৱা হয়। ফ্লাড হেভক প্ৰাকৃতিক দুৰ্যোগ, যিহেতু বানপানী এটা, গতিকে এইটো চিটুৱেশ্যনত ফ্লাড হেভক বুলি কোৱা হয়। ইয়াৰ পিছৰ প্ৰশ্নটো আছে ডিটো। খগেন, you have saved our lives, given us a new life. Who said this? Why did he say this? খগেন, তুমি আমাৰ জীৱন ৰক্ষা কৰিলা আৰু আমাক এটা নতুন জীৱন দিলা, এই বুলি কোনে কৈছিল সুধিছে। Why did he say this? আৰু কিয় কৈছিল? তেখেতে এই কথাটো কিয় কৈছিল সুধিছে। ইয়াৰ উত্তৰত তোমালোকে লিখিবা ডক্টৰ হাতী বৰুৱা said this. ডক্টৰ হাতী বৰুৱাই এই কথাষাৰ কৈছিল। He said this because খগেন saved him and his wife from drowning. কাৰণ খগেনে তেওঁক আৰু তেওঁৰ পত্নীক ডুবি যোৱাৰ পৰা ৰক্ষা কৰিছিল। এতিয়া আমি 3 নম্বৰ প্ৰশ্নটোলৈ যাওঁ আহা। 3 নম্বৰ প্ৰশ্নটো কি কৈছে? Complete the following sentences in your own words. তোমালোকৰ নিজৰ ভাষাৰে তাৰমানে তলৰ বাক্যকেইটা সম্পূৰ্ণ কৰিবলৈ কৈছে। কি কৈছে এইটো? The water rolled over some of the housetops and পানী কিছুমানৰ ঘৰৰ মধুচৰে পাৰ হৈ গৈছিল আৰু কি হৈছিল? তাৰ পাছত হৈছিল and the air quickly filled with the cries and wails of the villagers. তাৰপিছত কি হৈছিল? আকাশ বতাহ মানুহৰ আৰ্তনাদে, ভিলেজাৰ্ছ গাঁৱৰ বাসিন্দাসকলৰ আৰ্তনাদে কঁপাই তুলিছিল। B2 By the time the people of Sitolia were evacuated. By the time the people of Sitolia were evacuated to the high grounds of the school building. সিহঁতক কলৈ লৈ গৈছিল? সেই সময়ত চিতলীয়া গাঁৱৰ লোকসকলক ওখ স্কুল বিল্ডিংটোলৈ স্থানান্তৰ কৰা হৈছিল আৰু তাত কেম্প বহোৱা হৈছিল। এতিয়া আমি চিটো চাওঁ আহাচোন। চিটো কি কৈছে? Half an hour later the boat reached the doctor's house. আধা ঘণ্টাৰ পাছত নাওখন ডক্টৰৰ ঘৰ পাইছিলগৈ। ডক্টৰ হাতী বৰুৱাৰ ঘৰলৈ তেওঁক উদ্ধাৰ কৰিবৰ কাৰণে গৈছিল, সেই কথাটো কৈছে। Half an hour later the boat reached the doctor's house. It narrowly missed crashing into the railing of the veranda of the doctor's house. অলপ সময়ৰ পিছতে কি হৈছিলগৈ? নাওখন গৈ ডক্টৰ হাউচ পাইছিলগৈ আৰু বাৰাণ্ডা ৰেইলিঙত খুন্দা নোমোৱাকৈ কথমপিহে ৰক্ষা পৰিছিল। উত্তৰটো কি কৈছে? D2 The boat took a U-turn now and it began to move swiftly with the current. আৰু নাওখনে হঠাতে ইউটাৰ্ণ লৈছিল আৰু কি হৈছিল? পানীৰ সোঁতৰ লগত খুব স্পীডত যাবলৈ ধৰিছিল। ইটো ডম্বৰু and 2 other men somehow managed to catch. Answer Domboro and 2 other men somehow managed to catch hold of the capsized boat that had almost been swept away. ডম্বৰু আৰু অন্য দুজন মানুহে কেনেবাকৈ মেনেজ কৰিছিল নাওখন ধৰিবলৈ আৰু নাওখন কি কৰিছিলে? কেপচাইজ হোৱা বোটখন পোনাবলৈ চেষ্টা কৰিছিল আৰু বোটখন মানে অলৰেডি কি হৈছিলে? কেপচাইজ হৈ গৈছিল। 4 নম্বৰ প্ৰশ্নটোলৈ যাওঁ হা। 4 নম্বৰ প্ৰশ্নটো কি কৈছে? Read the following. Use the clues to write a summary of the situation of panidihing to be published in the local newspaper. Give a suitable title. তলৰ বাক্যবোৰ পঢ়িব গৈছে আৰু পঢ়ি পেলাই এটা সামাৰি লিখিব গৈছে লোকেল নিউজ পেপাৰ দিবৰ বাবে, প্ৰকাশ কৰিবৰ বাবে, আৰু কি কৰিছে? এটা সুটেবল উপযুক্ত এটা টাইটেল দিব কৈছে। বাক্যকেইটা কি বুলি দিছে? ইট ৰেইনড হেভিলি, খুব বৰষুণ দি আছিল। পেনিক গ্ৰিপ দ্য ভিলেজ, আৰু গাঁওখনত এক আতংকই বিৰাজ কৰিছিল। দ্য এম্বেংকমেণ্ট
was breached, মথাউৰিটো ভাঙি গৈছিল. Villagers took shelter on housetops, গাঁৱৰ লোকসকলে ঘৰৰ মুধচত আশ্ৰয় লৈছিল. Villagers from neighboring villages rushed to help, ওচৰ পাজৰৰ গাঁৱৰ লোকসকলে সহায় কৰিবলৈ আগবাঢ়ি আহিছিল. The civil authorities were also informed, চৰকাৰী কৰ্তৃপক্ষকো জনোৱা হৈছিল. In no time, rafts and boats were made ready. লৰালৰিকৈ কি তৈয়াৰ কৰা হৈছিল? কলৰ ভূৰ আৰু নাও ৰেডি কৰা হৈছিল. Hundreds of villagers were rescued along with their livestock. আৰু শতকৈ অধিক লোক আৰু গাঁওবাসীক আৰু পশুধনক কি কৰা হৈছিল? ৰেস্কিউ উদ্ধাৰ কৰা হৈছিল. গতিকে আমি এইটো কেনেদৰে লিখিব পাৰোঁ চাওঁ আহাচোন. ফ্লাড ইন পানিদিহিং, জুলাই, তোমালোকে ইয়াত ডেট এটা দি ল'বা. Due to heavy rain in Sitolia, the water level of the Brahmaputra river continued rising and panic gripped the villages of Sitolia. কি হৈছিলে? হেভি ৰেইন দিয়াৰ কাৰণে চিতলিয়াত হেভি ৰেইন দিয়াৰ কাৰণে খুব বৰষুণ দিয়াৰ কাৰণে কি হৈছিলে? ব্ৰহ্মপুত্ৰ নদীৰ ৱাটাৰ লেভেলটো বাঢ়িছিল, একেৰাহে বাঢ়ি গৈ আছিল আৰু চিতলীয়া গাঁৱৰ লোকসকলৰ মাজত এক আতংকই বিৰাজ কৰিছিল. The flood occurred due to the heavy rain and as a result, the embankment at Sitolia broke down and water rolled over the villages. তাৰপিছত কি হৈছিল? হেভি ৰেইন দিয়াৰ কাৰণে কি হৈছিলে? বানপানীৰ সৃষ্টি হৈছিল আৰু তাৰ ৰিজাল্টত কি হৈছিল? চিতলীয়া গাঁৱৰ মথাউৰিটো ভাঙি গৈছিল আৰু গাঁওখনলৈ পানী সোমাই আহিছিল. So the villagers took shelter on their housetops. আৰু সেইবাবে গাঁওবাসীয়ে কি কৰিছিলে? ঘৰৰ মুধচত আশ্ৰয় লৈছিল. Villagers from neighboring villages rushed to help with rafts and boats, and civil authorities were also informed. ওচৰ পাজৰৰ গাঁৱৰ লোকসকলে কলৰ ভূৰ আৰু নাৱৰ সহায়ত তেওঁলোকক উদ্ধাৰ কৰিবলৈ আগবাঢ়ি আহিছিল আৰু চৰকাৰী কৰ্তৃপক্ষকো এই সম্পৰ্কে জনোৱা হৈছিল. Hundreds of affected people were rescued along with their livestock and shifted to a camp. শতকৈও অধিক লোকক উদ্ধাৰ কৰা হৈছিল আৰু পশুধনক উদ্ধাৰ কৰা হৈছিল আৰু তেওঁলোকক এটা কেম্পলৈ শ্বিফ্ট কৰা হৈছিল. গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টোত আমি ইয়ালৈকে আলোচনা কৰিলোঁ. ইয়াৰ পৰৱৰ্তী প্ৰশ্নোত্তৰসমূহৰ কাৰণে মোৰ চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি ল'বা. মই